ইজৰাইল আৰু হামাছৰ যুদ্ধ অব্যাহত আছে। হামাছৰ ওচৰত এতিয়াও 137গৰাকীকৈ পণবন্দী আছে। এতিয়ালৈকে সেই 137গৰাকী পণবন্দীক তাক ৰখা হৈছে। আৰু ইফালে ইজৰাইলে ইজৰাইলৰ যি জেল আছে, যি তাত কাৰাগাৰ আছে, সেই কাৰাগাৰত কেইবাগৰাকীও এতিয়াও পেলেষ্টাইনী নাগৰিক তাত আছে, অৰ্থাৎ কাৰাবাস খাটি। এতিয়া কথা হৈছে এই 137গৰাকী পণবন্দীৰ হ'ব কি? হামাছে হুংকাৰ দিছে, হামাছে ধমকি দিছে, হামাছে কৈছে যে কোনেও তেওঁলোকে নিবিচৰাকৈ নিবিচৰালৈকে এই 137গৰাকী পণবন্দীক কোনেও নিব নোৱাৰে, আৰু যদিহে তেওঁলোকৰ চৰ্ত মানি নলয় ইজৰাইল, তেতিয়াহ'লে কিন্তু 137গৰাকী পণবন্দীক হত্যা কৰি দিব হামাছে। এয়া হৈছে হামাছৰ শেহতীয়া হুংকাৰ। এইখিনি উল্লেখ কৰিব পাৰি যে যিহেতু মাজতে এবাৰ যুদ্ধবিৰতি হৈছিল, 7দিনীয়া এক যুদ্ধবিৰতি হৈছিল, আৰু এই যুদ্ধবিৰতিত ইজৰাইলৰ ফালৰ পৰা 240গৰাকীকৈ তেওঁলোকৰ ইজৰাইলৰ কাৰাগাৰত আবদ্ধ হৈ থকা বন্দী হৈ থকা বন্দীক মুকলি কৰি দিয়া হৈছিল, আৰু হামাছে পণবন্দী কৰি ৰখা 105গৰাকীকৈ পণবন্দী মুকলি কৰি দিছিল। এতিয়া 137গৰাকী হামাছৰ ওচৰত আছে। এতিয়া হামাছে সেই 137গৰাকীক লৈ, যিহেতু হামাছে ভাবিছিল যে ইজৰাইলৰ ওপৰত এক চাপ দিয়া হ'ব, যে 137গৰাকীক লৈ ইজৰাইল চিন্তিত হ'ব, কিন্তু এতিয়া ইজৰাইল চিন্তিত হোৱা নাই। বেঞ্জামিন নেতানাহুৱে সেই বিষয়টোৰ ওপৰত সাংঘাতিক ধৰণে মৌনতা অৱলম্বন কৰিছে, আৰু বেঞ্জামিন নেতানাহুৰ এই মৌনতাই আচলতে বিপদত পেলাইছে হামাছক। কাৰণ ইতিমধ্যে যিধৰণে ইজৰাইলে আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিছে গাজাত, গাজাৰ দক্ষিণ গাজা হওক, উত্তৰ গাজা হওক, সম্পূৰ্ণৰূপে উৎখাত কৰিছে। হামাছৰ যাক লাডেন বুলি কোৱা হয় সেই শীৰ্ষ নেতৃত্বৰ বাসগৃহ চাৰিওফালে ইজৰাইলে এতিয়া আক্ৰমণ কৰিবৰ বাবে সাজু হৈ আছে। ইজৰাইলে আনকি যিসমূহ তাত মূল চহৰ আছে, য'ত হামাছৰ নেতৃত্ব থাকে, সেই নেতৃত্ব থকা সেইসমূহ চহৰো আনকি কব্জা কৰিছে। আৰু এতিয়া যিধৰণে ইজৰাইল আগবাঢ়ি গৈছে, গতিকে তেনেকুৱা ক্ষেত্ৰত হামাছ ক'ৰবাত নহয় ক'ৰবাত যেন এক প্ৰকাৰ পৰাজয়ৰ দিশে গৈ আছে যেন বোধ হৈছে, আৰু সেইবাবে হামাছে যিহেতু পৰাজয় বৰণ কৰিব নিবিচাৰে, গতিকে সেই 137গৰাকীক লৈ এক প্ৰকাৰ যেন ইজৰাইলক ভয় ভাবুকি দিয়াৰ চেষ্টা কৰিছে যে আমি হত্যা কৰি দিম। কিন্তু এই গোটেই বিষয়টোৰ ক্ষেত্ৰত বেঞ্জামিন নেতানহু সম্পূৰ্ণৰূপে নীৰৱ ভূমিকা গ্ৰহণ কৰিছে। কাৰণ বেঞ্জামিন নেতানহুৱে এতিয়া কৰিব কি? কথা হৈছে যদিহে এই 137গৰাকীক মুকলি কৰি আনিবলৈ হয়, তেতিয়াহ'লে পুনৰ যুদ্ধবিৰতি হ'ব লাগিব, যিটো ইজৰাইলে নিবিচাৰে। ইজৰাইলে সম্পূৰ্ণৰূপে হামাছক নিঃশেষ কৰাটো বিচাৰি আছে আৰু সেইবাবে এনেধৰণে যুদ্ধ চলাই আছে। গতিকে এই 137গৰাকীক মুকলি কৰি আনিবলৈ হামাছৰ যি চৰ্ত থাকিব সেই চৰ্ত ইজৰাইলে মানিব লাগিব, য'ত নেকি ইজৰাইলে সেই চৰ্ত নামানে। গতিকে যদিহে চৰ্ত নামানে ইজৰাইলে, তেতিয়াহ'লে সেই 137গৰাকীৰ জীৱন যাব নেকি? সেই 137গৰাকী হামাছে হত্যা কৰিবই নেকি, যিধৰণে হামাছে ইতিমধ্যে হুংকাৰ দিছে? গতিকে এতিয়া বেঞ্জামিন নেতানহুৰ অৱস্থা এনেকুৱা হৈছে যে যদিহে সেই যুদ্ধবিৰতিৰ কথা বা হামাছৰ যি হেঁচা, সেই হেঁচাৰ আগত যদি ইজৰাইলে বা বেঞ্জামিন নেতানহুৱে সৈমান হৈ যায়, তেতিয়াহ'লে তেওঁ এক প্ৰকাৰ পৰাজয় হ'ব। আৰু যদিহে সেই 137গৰাকী পণবন্দীক হামাছৰ হাতত এৰি দিয়ে একেবাৰে হত্যা কৰিবৰ বাবে, তেতিয়া বিশ্বৰ আগত কেনেকৈ মুখ দেখুৱাব? গতিকে এতিয়া এনেকুৱা ধৰণৰ এটা অৱস্থাৰ মাজত বেঞ্জামিন নেতানহু আছে। আগলৈ গ'লেও তেওঁ কোৱা পায়, পিছলৈ গ'লেও তেওঁ দ গাত পায়। কিন্তু বেঞ্জামিন নেতানহুৰ এই যিটো স্থিতি, এই স্থিতিক লৈ কিন্তু হামাছ ক'ৰবাত নহয় ক'ৰবাত যেন হামাছে ভয় খাইছে। এতিয়া হামাছৰ চৰ্তসমূহ কি? এতিয়াও হামাছৰ এটাই চৰ্ত যে ইন্ধন বন্ধ কৰি দিয়া হৈছে, সেই ইন্ধনসমূহ আকৌ দিব লাগে। এতিয়াও যিহেতু ইজৰাইলৰ কাৰাগাৰত আবদ্ধ হৈ আছে বহুকেইগৰাকী পেলেষ্টাইনী লোক, তেওঁলোকক মুকলি কৰি দিব লাগে। তাৰ উপৰিও এতিয়ালৈকে যিহেতু যিধৰণে যুদ্ধ চলি আছে, সেই যুদ্ধ সাম কটাব লাগে, যুদ্ধবিৰতিলৈ আহিব লাগে। গতিকে এনেকুৱা ধৰণৰ যিকেইটা চৰ্ত পূৰ্বৰ পৰা আছিল, সেই চৰ্ততে এতিয়াও আছে হামাছ। কিন্তু ইজৰাইল অৰ্থাৎ বেঞ্জামিন নেতানহুৱে কোনো ধৰণৰ চৰ্তলৈ আৰু নাযায়, সম্পূৰ্ণৰূপে শেষ পৰ্যায়লৈকে এটা এটাকৈ হামাছ সন্ত্ৰাসবাদীক নিঃশেষ নকৰালৈকে ইজৰাইল বহি নাথাকে। সেই কথা ইতিমধ্যে ইজৰাইলৰ তৰফৰ পৰা স্পষ্ট ৰূপত কৈ দিয়া হৈছে। তেতিয়াহ'লে সেই 137গৰাকী পণবন্দীৰ কি হ'ব যি এতিয়াও হামাছৰ ওচৰত আছে, যাৰ যিসকল পৰিয়ালৰ লোক তেওঁলোকে এতিয়াও তেওঁলোকে উচুপি আছে, এতিয়াও তেওঁলোকে বিচাৰিছে, তেওঁলোকে কেতিয়াবা এক্স যোগে জনাইছে যে মোৰ ছোৱালী আছিলে সেইগৰাকী, মোৰ ল'ৰা আছিল, মোৰ সন্তান আছিল, যাক হামাছে লৈ গ'ল কিন্তু আজিলৈকে মুকলি কৰি নিদিলে। গতিকে তেওঁলোকে এতিয়াও অপেক্ষা কৰি আছে, চকুলো টুকি অপেক্ষা কৰিছে কি হ'ব সেই 137গৰাকী বন্দী। কিন্তু এইফালে ইজৰাইলে সৈমানো নহয় বা ইজৰাইলে এই গোটেই বিষয়টোৰ ওপৰত সম্পূৰ্ণৰূপে এক নীৰৱ ভূমিকা গ্ৰহণ কৰিছে।
ইজৰাইলৰ শত্ৰু এনেকুৱা ধৰণে এনেকুৱা নহয় যে এই যুদ্ধখন এবছৰ চলিব বা আৰু চাৰিমাহ পাঁচমাহ চলিব, হয়তো আৰু এমাহৰ পিছতে এই যুদ্ধখন শেষ হোৱাৰো সম্ভাৱনা থাকিব। কাৰণ ইজৰাইলৰ বাবে গাজা সম্পূৰ্ণৰূপে শেষ কৰি দিবলৈ বৰ বিশেষ এটা সময় নাথাকে, কিন্তু বাধা আহিছে কাৰণ ইজৰাইলী সেনাসকল বেমাৰত পৰিছে, এনেকুৱা ধৰণৰ এটা সংক্ৰমণ ৰোগত তেওঁলোক আক্ৰান্ত হৈ পৰিছে খাদ্যৰ বাবে। কাৰণ তাত যিহেতু তেওঁলোকে যি খাদ্য সেৱন কৰিবলগীয়া হৈছে সেয়া বৰ এটা স্বাস্থ্যকৰ পৰিৱেশৰ মাজত তাত ৰন্ধা হোৱা নাই, সেই খাদ্য তেওঁলোকে পৰিৱেশন কৰা হৈছে, সেই খাদ্য তেওঁলোকে খাব লগা হৈছে য'ত বেক্টেৰিয়া আছে, আৰু যাৰ ফলত তেওঁলোক সংক্ৰমিত হৈ পৰিছে আৰু এজনৰ পিছত সিজন সেনা এনেকুৱা ধৰণৰ এটা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত থাকি তেওঁলোক এক প্ৰকাৰ ৰোগাক্ৰান্ত হৈ পৰিছে, সেয়া এটা শত্ৰু হৈ পৰিছে। গতিকে বেঞ্জামিন নেতানাহুৱে বৰ্তমান সেই ক্ষেত্ৰত তেওঁ চাই আছে যাতে খুব সোনকালে তেওঁলোকক সুচিকিৎসা প্ৰদান কৰিব পাৰি, কাৰণ তেওঁলোক মজবুত হ'বই লাগিব, শক্তিশালী হ'বই লাগিব, যুদ্ধ তেওঁলোকে কৰিবই লাগিব। দ্বিতীয়তে হুথি কিন্তু ৰৈ থকা নাই। যেতিয়া 7 অক্টোবৰত হামাছে আক্ৰমণ কৰিছিলে ইজৰাইলত, সেই সময়ছোৱাতে লোহিত সাগৰ দিও কিন্তু এক প্ৰকাৰ সক্ৰিয় হৈ পৰিছিল হুথি, আৰু হুথিয়ে কেতিয়াও এতিয়ালৈকে হুথিয়ে কোনো ধৰণে হাৰ মনা নাই। আমেৰিকাই বাৰম্বাৰ হুংকাৰ দিয়াৰ পিছতো কিন্তু হুথিয়ে আগবাঢ়ি আছে, ইজৰাইলক আক্ৰমণ কৰি আছে। আৰু শত্ৰু হৈছে হিজবুল্লাহ। এতিয়া কথা হৈছে হিজবুল্লাহৰো আক্ৰমণ চলি আছে, গতিকে এফালে ইজৰাইলে ভাবিছে যে হুথিয়ে হওক বা হিজবুল্লাই হওক, ইজৰাইলে ভাবিছে যে গাজাত থকা হামাছক নিঃশেষ কৰোঁতে এই সন্ত্ৰাসবাদীকো অন্ততঃ শেষ কৰি দিব পাৰিব ইজৰাইলে, কিন্তু সেয়া ইজৰাইলৰ বাবে সম্ভৱপৰ হোৱা নাই। কাৰণ ইৰাণে সৰ্বোত্ত প্ৰকাৰে সহায় কৰি আছে হুথি আৰু হিজবুল্লাহ, গতিকে ইজৰাইলৰ বাবে সেয়া এটা সহজ কথা হৈ থকা নাই। গতিকে এনেকুৱা নহয় যে ইজৰাইলৰ বাবে এই যুদ্ধ জিকাটো একেবাৰে পথ প্ৰশস্ত হৈ আছে বুলিও কৈ দিব নোৱাৰি, কাৰণ বাধা বহুত আহি আছে। সেই বাধাসমূহ হৈছে এনেকুৱা ধৰণৰ যে সৈনিকসকল ৰোগত পৰিছে, ৰোগাক্ৰান্ত হৈছে, এফালে হুথি সক্ৰিয় হৈ আছে, আক্ৰমণ কৰি আছে, হিজবুল্লাহ সম্পূৰ্ণৰূপে শক্তিশালী ৰূপত আক্ৰমণ কৰি আছে। হামাছে তথ্য অনুযায়ী কৈছে যে ইজৰাইলে যিধৰণে যুদ্ধ চলাই আছে, তাত 24 ঘণ্টাত আনকি 250 গৰাকী লোকক লক্ষ্য কৰি লোৱা হৈছে, সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে। এতিয়ালৈকে এই 24 ঘণ্টাত 550 গৰাকী লোকৰ মৃত্যু হৈছে, আৰু এতিয়া যদি আমি যেতিয়াৰ পৰা যুদ্ধ চলিছে তেতিয়ালৈকে চাওঁ তেতিয়াহ'লে 18,000কৈ লোক, পেলেষ্টাইনী লোকৰ মৃত্যু হৈছে। এয়া ইজৰাইলৰ আক্ৰমণত হৈছে। আৰু ইফালে ইজৰাইলে কোৱা অনুসৰি 7,000 হামাছৰ সন্ত্ৰাসবাদীক হত্যা কৰিবলৈ সক্ষম হৈছে ইজৰাইল। কিন্তু এই গোটেইখিনিৰ পাছতো দেখিবলৈ পোৱা গৈছে যে সম্পূৰ্ণৰূপে নীৰৱ আৰু কঠোৰ স্থিতি গ্ৰহণ কৰিছে বেঞ্জামিন নেতানাহুৱে। হামাছৰ শীৰ্ষ নেতৃত্বই কৈছে যে কোনো প্ৰকাৰে আমাৰ হাতত থকা এই 137 গৰাকী বন্ধকক বা 137 গৰাকী পণবন্দীক মুকলি কৰি লৈ যাব নোৱাৰে অহংকাৰী সেই নেতাগৰাকী, অৰ্থাৎ বেঞ্জামিন নেতানাহুৰ কথা কোৱা হৈছে। আৰু লগতে কৈছে যে আমি এক পবিত্ৰ যুদ্ধ কৰি আছোঁ, এনেধৰণৰ মন্তব্য কৰিছে শীৰ্ষ নেতৃত্ব হামাছৰ। সেয়া যিয়ে নহওক বাৰু, যুদ্ধক্ষেত্ৰৰ পৰা সকলোখিনি খবৰ যিহেতু আমি লৈ আহিছোঁ, তাৰ মাজত এইটো এটা গুৰুত্বপূৰ্ণ খবৰ আমি ক'লোঁ যে এতিয়া 137 গৰাকী যি পণবন্দী হামাছৰ হাতত আছে, তেওঁলোকক কিন্তু হামাছে হত্যা কৰাৰ হুংকাৰ দিছে যদিহে ইজৰাইলে পুনৰ আলোচনালৈ নাহে। কাটাৰে এই ক্ষেত্ৰত প্ৰথম অৱস্থাতে যিহেতু যুদ্ধবিৰতিৰ ক্ষেত্ৰত তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছিল, ভূমিকা গ্ৰহণ কৰিছিল আৰু তেওঁলোকৰ মধ্যস্থতাতে তেওঁ এই যুদ্ধবিৰতি হৈছিল 7 দিনীয়া, গতিকে এতিয়াও সেই চেষ্টা অব্যাহত ৰাখিছে কাটাৰে। গতিকে কাটাৰে সেই চেষ্টা অব্যাহত ৰাখিছে যাতে পুনৰ এবাৰ যুদ্ধবিৰতি হয় আৰু বাকী থকা যিসকল পণবন্দী তেওঁলোকক মুকলি কৰি দিব পাৰে বা কিছু চৰ্ত সাপেক্ষে এই কথাখিনি এটা আলোচনাৰ মাজলৈ আহক। কিন্তু কঠোৰ স্থিতিত আছে বেঞ্জামিন নেতানাহু।